গুৱাহাটীত হিট এণ্ড ৰাণৰ শিহৰণকাৰী ঘটনা। গাড়ীৰ খুন্দাত উফৰি পৰা ভুক্তভোগীৰ ওপৰেৰে পাৰ হৈ গ'ল ইখনৰ পিছত সিখন গাড়ী। 27নং ৰাষ্ট্ৰীয় ঘাইপথত ছিন্ন বিচ্ছিন্ন হৈ পৰি থাকিল মৃতদেহ। মৃতদেহত কাউৰী পৰাৰ পাছতো ৰোৱাৰ আহৰি নহ'ল তীব্ৰ গতিৰে পাৰ হৈ যোৱা গাড়ী চালকৰ। 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ তেতেলিয়াত পুনৰবাৰ ভুলুণ্ঠিত হ'ল মানৱতা। 11 মাৰ্চত ছয়লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত 5খন উৰণ সেতু মুকলিৰ পাছত হিট এণ্ড ৰাণৰ বলি হ'ল 50জনৰো অধিক লোক। কেৱল 20 মে'ৰ পৰা 27 মে'ৰ ভিতৰতে 6জন লোকৰ মৃত্যুৰ পিছত দেৱীক তুষ্ট কৰিবলৈ কালী পূজা পাতিছিল গড়চুক থানাৰ যান বাহন আৰক্ষীয়ে। পাছে মৰণ ফাণ্ডত পৰিণতি হোৱা 27নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা ৰোধ কৰিবলৈ গড়চুক আৰক্ষীয়ে নেদেখাজনৰ শৰণ লোৱাৰ পাছতো নকমিল দুৰ্ঘটনা। শুকুৰবাৰৰ কাহিলী পুৱাই হিট এণ্ড ৰাণ কাণ্ডই পুনৰবাৰ জোকাৰি গ'ল গুৱাহাটীক। এইবাৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ তেতেলিয়াত দুৰ্ঘটনাৰ বলি হোৱা লোকজনৰ ছিন্ন বিচ্ছিন্ন মৃতদেহ কাউৰী কুকুৰে খোৱাৰ দৃশ্য দেখা মাত্ৰকে আৰক্ষীক জনালে বিন্তু ডেকা নামৰ লোকজনে। কাউৰীবিলাকে হেৰি কৰি আছে, তাৰপিছত দেখা পাই মই অলপ সেই হেৰি চেৰি দি কিনে বাঁহ চাহ গছ গছখিনি সেইখিনি দিলোঁ হাইৱেৰ কাষতে, যাতে মানে আকৌ বেয়া নহয়। তাৰে পিছত মই পুলিচক ফোন কৰিলোঁ থানাত, জালুকবাৰী থানাত দুবাৰ তিনিবাৰ ট্ৰাই কৰিলোঁ, লগা নাই। তাৰপিছত মই 100ত ডাইল কৰি কিনে পুলিচক ইনফৰ্ম কৰিলোঁ। তো পুলিচে ইনফৰ্ম কৰাৰ পিছত পুলিচ আহিল, আহি কিনে ডেড বডিটো লৈ গ'ল। পুলিচে মোক দুবাৰ তিনিবাৰ ফোনো কৰিছিলে যে চিনি পায় নেকি বা কিবা, মোলৈ চিনিব পৰা অৱস্থাত নাই। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী ট্ৰেকত হিট এণ্ড ৰাণৰ বলি হোৱা লোকজনৰ ছিন্ন বিচ্ছিন্ন মৃতদেহ উদ্ধাৰ কৰিছে আৰক্ষীয়ে, কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই ভুক্তভোগীৰ পৰিচয়। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। গুৱাহাটীত হিট এণ্ড ৰাণৰ শিহৰণকাৰী ঘটনা। গাড়ীৰ খুন্দাত উফৰি পৰা ভুক্তভোগীৰ ওপৰেৰে পাৰ হৈ গ'ল ইখনৰ পিছত সিখন গাড়ী। 27নং ৰাষ্ট্ৰীয় ঘাইপথত ছিন্ন বিচ্ছিন্ন হৈ পৰি থাকিল মৃতদেহ। মৃতদেহত কাউৰী পৰাৰ পাছতো ৰোৱাৰ আহৰি নহ'ল তীব্ৰ গতিৰে পাৰ হৈ যোৱা গাড়ী চালকৰ। 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ তেতেলিয়াত পুনৰবাৰ ভুলুণ্ঠিত হ'ল মানৱতা। 11 মাৰ্চত ছয়লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত 5খন উৰণ সেতু মুকলিৰ পাছত হিট এণ্ড ৰাণৰ বলি হ'ল 50জনৰো অধিক লোক। কেৱল 20 মে'ৰ পৰা 27 মে'ৰ ভিতৰতে 6জন লোকৰ মৃত্যুৰ পিছত দেৱীক তুষ্ট কৰিবলৈ কালী পূজা পাতিছিল গড়চুক থানাৰ যান বাহন আৰক্ষীয়ে। পাছে মৰণ ফাণ্ডত পৰিণতি হোৱা 27নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা ৰোধ কৰিবলৈ গড়চুক আৰক্ষীয়ে নেদেখাজনৰ শৰণ লোৱাৰ পাছতো নকমিল দুৰ্ঘটনা। শুকুৰবাৰৰ কাহিলী পুৱাই হিট এণ্ড ৰাণ কাণ্ডই পুনৰবাৰ জোকাৰি গ'ল গুৱাহাটীক। এইবাৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথৰ তেতেলিয়াত দুৰ্ঘটনাৰ বলি হোৱা লোকজনৰ ছিন্ন বিচ্ছিন্ন মৃতদেহ কাউৰী কুকুৰে খোৱাৰ দৃশ্য দেখা মাত্ৰকে আৰক্ষীক জনালে বিন্তু ডেকা নামৰ লোকজনে। কাউৰীবিলাকে হেৰি কৰি আছে, তাৰপিছত দেখা পাই মই অলপ সেই হেৰি চেৰি দি কিনে বাঁহ চাহ গছ গছখিনি সেইখিনি দিলোঁ হাইৱেৰ কাষতে, যাতে মানে আকৌ বেয়া নহয়। তাৰে পিছত মই পুলিচক ফোন কৰিলোঁ থানাত, জালুকবাৰী থানাত দুবাৰ তিনিবাৰ ট্ৰাই কৰিলোঁ, লগা নাই। তাৰপিছত মই 100ত ডাইল কৰি কিনে পুলিচক ইনফৰ্ম কৰিলোঁ। তো পুলিচে ইনফৰ্ম কৰাৰ পিছত পুলিচ আহিল, আহি কিনে ডেড বডিটো লৈ গ'ল। পুলিচে মোক দুবাৰ তিনিবাৰ ফোনো কৰিছিলে যে চিনি পায় নেকি বা কিবা, মোলৈ চিনিব পৰা অৱস্থাত নাই। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী ট্ৰেকত হিট এণ্ড ৰাণৰ বলি হোৱা লোকজনৰ ছিন্ন বিচ্ছিন্ন মৃতদেহ উদ্ধাৰ কৰিছে আৰক্ষীয়ে, কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই ভুক্তভোগীৰ পৰিচয়। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।